আছে মোৰ অন্যতম ভিডিওলৈ সকলোকে স্বাগতম জনাইছো আজি আছে নবমী নবমীৰ উপলক্ষে আমি আমাৰ ফেমিলিটোৰ লগত সকলো ফেমিলি আহিছো পূজা চাম বুলি মই একচুৱেলি পাপা আহা নাই পাপাৰ অবিহনে আহিছো বাৰু পাপাই নাহেও পূজা চাবলৈ ইমান এইটো এখন আছে ফাৰ্ষ্ট মণ্ডপ আমি ঘৰৰ পৰা গৈ এখন মণ্ডপক প্ৰথমে পাওঁ ইয়াতে আমি পূজা চূজা অলপ কৰি ললোঁ সেৱা কৰি আজি হৈছে দশমী দশমী উপলক্ষে অলপ ওলাই আহিছোঁ এইজন হৈছে আমাৰ ভিন্দু আৰু ভিন্দুৱে বহুত লাজ কৰে কেমেৰাৰ সন্মুখত আহিবলৈ জুমনা মুখত বহুকেইখন পূজা মণ্ডপ আছে তাৰ বেছিভাগেই ইয়াতে বিসৰ্জন দিয়া হয় জুমনামুখ পুলিচ ষ্টেচনৰ মুখত ভাগ্য ভাল বহুত পুৰণা হাই ছেকেণ্ডেৰী লেভেলৰ মোৰ ফ্ৰেণ্ডছকেইজনী লগ পালোঁ এইজনী বেবী হয় যিজনী পিংক কালাৰৰ ড্ৰেছ পিন্ধি আছে বহুত দিনৰ মূৰত লগ পাইছোঁ সিহঁতৰ বিয়া হৈছে ল'ৰা ছোৱালীও ডাঙৰ হৈ গ'ল কি হ'ব আৰু আমিহে কোনোত পৰা মানুহৰ ভিৰ হৈ গৈছে চাৰিওফালে চাওক যিহেতু ইয়াতে বিসৰ্জন দিবতো মানুহে আগতীয়াকৈ আহি পূৰা জেগাডোখৰ মানে বুকিং কৰি আছে আৰু চাবৰ বাবে Goodbye, John.